নমস্কার, আজি ভিডিওটো জিমৰ পৰা ষ্টাৰ্ট কৰিছো। আই হোপ আজি ভিডিওটো চাই ভাল পাব, আৰু যদিহে ভাল লাগে তেনেহলে প্লিজ লাইক শেয়ার সাবস্ক্রাইব সকলো কৰি দিব। আৰু আমি দুইটা আহি গলো আজি পিজ্জা খাবলৈ বুলি, পিজ্জা পাৰ্টি কৰিবলৈ, যিহেতু মোৰ আজি নতুন হেয়াৰ কাট এটা কৰা হৈছে। আপোনালোকে দেখিব পাৰিছে জানৰ ডিমাণ্ডত মই নতুন হেয়াৰ কাট এটা কৰিলোঁ পূজা বুলি, আৰু সি ইমান জোৰ কৰি টকাৰ কাৰণে কৰিলোঁ, নহ'লে মই মানে চুলিখিনিৰ লগত একো মানে এইবাৰ পূজাত নকৰোঁ বুলিয়ে ভাবিছিলোঁ, কিন্তু আৰু উপায় নাই, আৰু হাজবেণ্ডৰ ডিমাণ্ডত কাটি ল'লোঁ আৰু চুলিখিনি, অলপকৈ বেছিকৈ নহয়। আৰু আমি দুইটাই আজি অকলে আহিছোঁ শ্বপিং কৰিবলৈ বুলি, আৰু লগতে এতিয়া পিজ্জাও খাই আছোঁ। চানিক মাহঁতৰ ঘৰতে থৈ দিলোঁ আৰু ধুনীয়াকৈ এতিয়া খাই বৈ দুটামান বজাৰ কৰিব আছে কৰিলোঁ, তাৰপাছত আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো। আৰু এয়া চানিৰ কাৰণে, জানৰ কাৰণে ট্ৰেণ্ডলৈ আহিলোঁ বজাৰ কৰিবলৈ বুলি, জানৰ কাৰণে টি শ্বাৰ্ট দুটামান চাই দিলোঁ, তাৰ ভিতৰত কোনটো কোনটো লোৱা হয় আপোনালোকক বাৰু ঘৰত গৈ দেখুৱাম বাৰু, আৰু চানিক কাৰণে কি কি ল'লোঁ দেখুৱাম বাৰু। তাহাঁতৰ দুটাৰহে বজাৰ, মানে মোৰ নিজৰ কাৰণে কৰিবলৈ আহিছিলোঁ কিন্তু মোৰ পচন্দ নালাগিলে, সেইটো কাৰণে মই অনলাইনে ল'ম, সেইটো কাৰণে জান আৰু চানিৰ কাৰণে বুলিহে ল'লোঁ। আৰু আমি আহি গ'লোঁ আজি নেক্সট ডে হয়, আজি আহি গ'লোঁ প্লাম ৰিজৰ্টত বিয়া এখন খাবলৈ বুলি, যিহেতু জানৰ লগৰ বিয়া আছে সেইটো কাৰণে একদম ধুনীয়াকৈ আহি গ'লোঁ। আৰু দেখিছেনে ইমান যে ধুনীয়া নহয়, হলটো বহুত ধুনীয়া হয় আৰু স্পেচ বহুত ডাঙৰ, আৰু চানি দেখিছেনে একদম ধুনীয়াকৈ আহিছে আৰু বিয়া খাবলৈ বুলি, আৰু এফালে জানো আহিছে, এফালে চানিও আহিছে, আৰু মই আমি তিনিওটা আহিছোঁ বিয়া খাবলৈ বুলি, আৰু গিফ্ট চিফ্ট লৈ ল'লোঁ দেই। আৰু এফালে এয়া হৈছে মোৰ আজি ফাইনেল লুক, তো মই এনেকৈ দেখুৱাই দিছোঁ আৰু আপোনালোকক, যিহেতু ঘৰত ভিডিঅ' কৰা নহ'ল আৰু। আৰু এফালে আহিয়ে খাই ল'লোঁ আৰু মকটেল, খানা পিনাটো চলি থাকিব কিন্তু বিয়াখনত আহি সঁচাই বহুত ভাল লাগিছে, যিহেতু লাইভ ছিংগাৰ মাতিছিলে, ইমান ধুনীয়াকৈ গান শুনি শুনি একদম ধুনীয়াকৈ খাই আমি একদম এনজয় কৰি আছোঁ আৰু। আৰু চানিও একদম ধুনীয়াকৈ খাই আছে দেই, চানিও আমাৰ লগতে কিবাকিবি খাই আছে, আৰু এইফালে পনীৰ খাইছে চানিয়ে, আৰু লগতে খানাত যে ইমান কি কি আইটেম আছিলে নহয়, খাবই নোৱাৰিলোঁ, দেখিবলৈ ভাল কিন্তু খাবলৈ যে নোৱাৰি ইমান আইটেম। নমস্কাৰ, মোৰ আৰু মোৰ পৰিয়ালৰ ফালৰ পৰা আপোনালোকক সকলোকে শাৰদীয় দুৰ্গা পূজা শুভেচ্ছা জাচিলোঁ। আৰু আজি নহয় আপোনালোকৰ ওচৰত মই একালমান আনবক্সিং কৰিব গৈ আছোঁ, যিহেতু কিছুমান অৰ্ডাৰ দি অনলাইন লৈছোঁ, কিছুমান অনলাইন লৈছোঁ, আৰু কিছুমানতো আহিয়ে পোৱা নাই এতিয়ালৈকে, মানে ঘৰৰ চবৰ কাৰণে কিবাকিবি লৈছোঁ ন, সেইটো কাৰণে আহিয়ে পোৱা নাই। তো যোনখিনি আহিলে সেইখিনি আপোনালোকক দেখুৱাম, নহ'লে দুৰ্গা পূজা গুচিয়ে যাব আৰু। আৰু আজি হৈছে 6 তাৰিখ আৰু দুৰ্গা পূজা গুচি যাব, আৰু দুৰ্গা পূজা গুচি গ'লেও তাৰপাছতো আপোনালোকক দেখুৱাম বাৰু ঘৰৰ কাৰ কাৰ কাৰণে কি কি ল'লোঁ, বাকী এইখিনি দেখাই লওঁ। বাকীখিনি ফাৰ্ষ্ট মানে মই খুলি চাই ল'লোঁ আৰু, মই দিছিলোঁ মিণ্ট্ৰাৰ পৰা অৰ্ডাৰ এযোৰ চুইজাৰ, আৰু এযোৰ অৰ্ডাৰ দি থৈছোঁ, সেইযোৰ আহিয়ে পোৱা নাই। এইযোৰ আহিলেতো সেইযোৰ জানে দেখি কৈছে ৱাও বুলি কৈছে, মোৰে দেখি ভাল লাগি গৈছে, ইমানেই ধুনীয়া গাইজ গম পাইনে, আপোনালোকক মানে মই কেনেকৈ পিন্ধি দেখাবলৈ মন গৈছে, মানে ইমানেই ধুনীয়া চাওকচোন। ইয়াৰ মানে মানে কিমান যে ডাঙৰ আমব্ৰেলা কাটিং হয়, বহুত ডাঙৰ, একেবাৰে ইমান মজা নহয়, আৰু কালাৰটো যে মানে বহুত ধুনীয়া, ভিডিঅ'ত যেনেকৈ দেখাইছে মানে তেনেকুৱা টাইপ নহয়, মানে বহুত ধুনীয়া হয় কালাৰটো, ৰাণী পিংক কালাৰ টাইপ ন, ইমান ধুনীয়া লাগিছে, ইমান ধুনীয়া লাগিছে নহয়। জানেনে এই চুইজাৰযোৰ প্লাছ পইণ্ট কি হয়, শ্লিভলেছ, মই শ্লিভলেছ বেছি ভাল পাওঁ ন, সেইটো কাৰণে বহুত ভাল লাগে, আৰু ইমান ধুনীয়া লেংথটো নহয়, বহুত ভাল লাগিছে, আৰু মই চাইজ লৈছিলোঁ এম চাইজ। আৰু চবতকৈ ভাল লগা হৈছে এইখন দুপাট্টা, দুপাট্টাখন চাওক না গাইজ, ইমান যে ধুনীয়া নহয়, আৰু মিণ্ট্ৰা কাপোৰবিলাক যে সঁচাকৈ বহুত ধুনীয়া আহে, বহুত ধুনীয়া, মানে দুপাট্টাখনেই নিজকে নিজে মানে ইমানেই ধুনীয়া ষ্টেণ্ডাৰ্ড লুক এটা আহিছে, মানে এনেকুৱা লাগিছে না চাদৰ মানে পিন্ধিব পাৰিম এনেকুৱা টাইপৰ, মানে ইমানেই ধুনীয়া লাগিছে নহয় দুপাট্টাখন, আৰু লগতে পেণ্ট, পেণ্টটো বহুত ধুনীয়া আহিছে, বহুত ধুনীয়া, আৰু এম চাইজ মোৰ কাৰণে একদম ধুনীয়াকৈ আহি যাব, কাৰণ মই জিম গৈ আছোঁ ন, এইটো কাৰণে মোৰ কাৰণে এতিয়া এম চাইজ ফিটিং আহিব, দুদিনমানৰ আগতো মই এল এক্সেল তেনেকৈ পিন্ধিছিলোঁ আৰু। আৰু এফালে দেখিছেনে মোৰ পাছফালে আনবক্সিং কৰা আৰু এটা ল'ৰা দেই এয়া, আৰু তাৰপাছত ল'লোঁ এযোৰ এযোৰ জুতি, আৰু জুতিযোৰ কালাৰটো চালৱাৰযোৰ লগত ইমান ধুনীয়া মেচিং কৰি গ'ল, মই ভবাই নাছিলোঁ মানে ইমান ধুনীয়াকৈ মেচিং হৈ গ'ল, তো ভালেই হ'ল। আৰু এযোৰ চালৱাৰ অৰ্ডাৰ দি থৈছোঁ, আৰু এযোৰ চালৱাৰ অৰ্ডাৰ দি থৈছোঁ কিন্তু আহিয়ে পোৱা নাই, সেইটো কাৰণে যি পাইছোঁ আৰু তাতে সুখী বুলি ভাবি লৈছোঁ, যিহেতু পূজাৰ বতৰ, পূজাৰ বতৰত মানে অনলাইনৰ বস্তুবিলাক অলপ লেটকৈও আহে, মানে টাইমমতে নাহে, সেইটো কাৰণে এযোৰ যে আহিলে মোৰ কাৰণে সেইটোৱে কাফি আৰু, সেইটো কাৰণে মোৰ ভালে ভালে। তাৰপাছত আৰু
ৰিলায়েন্সৰ পৰা ছানীৰ কাৰণে জানৰ কাৰণে বজাৰ কৰিছিলোঁ। এইটো এটা টি শ্বাৰ্ট ল'লোঁ জানৰ কাৰণে, আৰু এটা ল'লোঁ, এইটো চব মোৰ পচন্দৰ, হা জানৰ পচন্দৰ নহয়, কালাৰবিলাক অলপ একদম ধুনীয়া ধুনীয়া। আৰু এইফালে ছানীৰ কাৰণে ল'লোঁ এটা কাৰ্গো পেণ্ট, আৰু এইফালে ল'লোঁ শ্বাৰ্ট এটা। শ্বাৰ্টটো যে একদম পিয়'ৰ কটনৰ আৰু হোৱাইট কালাৰ, মোৰ বহুত ভাল লাগে। আৰু এইফালে টি শ্বাৰ্ট, এইটো এটা টি শ্বাৰ্ট, আৰু টি শ্বাৰ্টবিলাক মই 2-3 ইয়াৰ্ছ লৈছোঁ, যিহেতু মই অনলাইন ল'লে অলপ ডাঙৰকৈ লওঁ, হা 3-4 ইয়াৰ্ছ লওঁ, কিন্তু এতিয়া মানে নাজানো অফলাইনত মানে নিমিলে, মানে সেইটো কাৰণে অনলাইন আৰু অফলাইনৰ চাইজবিলাক এনেও নিমিলে, সেইটো কাৰণে ছানীৰ কাৰণে 2-3 ইয়াৰ্ছ লৈছোঁ এটা, আৰু এটা লৈছোঁ এইটো, এইটো 2-3 ইয়াৰ্ছ হয়। তাৰপাছত ছানীৰ কাৰণে লৈছোঁ এযোৰ জোতা, জোতাযোৰ যে বিৰাট ধুনীয়া হয়, লেডাৰৰ হয়, দেখিছেনে বিৰাট ধুনীয়া হয় আৰু বহুত চফ্ট হয়। তো এযোৰ এযোৰ জোতা লৈছোঁ, আৰু মোৰ কাৰণে লৈছোঁ এযোৰ চেণ্ডেল, চেণ্ডেলযোৰ বিৰাট ধুনীয়া হয়, এয়া চাওক একেবাৰে মানে পুৰা হিলটো মানে পুৰা চাইজৰ হয়, মই মানে বেছি ওখও নিপিন্ধো ন, এইটো কাৰণে পুৰা চাইজৰ হয়, আৰু এইটো পাৰ্টটো বেলেগ ধুনীয়া, ওপৰৰ পাৰ্টটো হোৱাই হয়, এয়া চেণ্ডেলছ। আৰু এনেকুৱা কিছুমান মোজা ল'লোঁ, মোজাবিলাক ইমান যে দৰকাৰ হয় নহয় জিম গ'লে, সেইটো কাৰণে এনেকুৱা ছেট 3টা থকা এইটো ফ্লিপকাৰ্টৰ পৰা লৈছিলোঁ মই। আৰু ছানীৰ কাৰণে ল'লোঁ মোজা পেকপটো এনেকুৱা। তাৰ এইবাৰ মা মানে এইবাৰ ভাবিছোঁ মাহঁতৰ বাহঁতৰ চবৰ কাৰণে এটা ভাল গিফ্ট দিওঁ বুলি ভাবিছোঁ পূজা বুলি, যিহেতু কাপোৰ আৰু বেগ এইবোৰ কিছুমান দি থকা হয় ন, সেইটো কাৰণে ভাবিলোঁ তাহাঁতৰো কামত আহক, সেইটো কাৰণে এইবাৰ মই তাহাঁতক এনেকুৱা কিছুমান ৱাৰ্ড্ৰব দেখিছেনে আহিলে, তো এনেকুৱা ৱাৰ্ড্ৰব বহুত দৰকাৰ হয় ন, তো এনেকুৱা ৱাৰ্ড্ৰব চবৰ কাৰণে এটা এটা অৰ্ডাৰ দিছোঁ, হা ফেমিলি চবৰ কাৰণে এটা এটা অৰ্ডাৰ দিছোঁ, এয়া দেখিছেনে ইয়াত কিছুমান আছে। আৰু গোটেই পেকটো মানে নোলাওক, কাৰণ যিহেতু গিফ্ট দিম ন তাহাঁতক, এনেকুৱা 5টা অৰ্ডাৰ দিছোঁ, এইটো এটা কালাৰ আৰু কিছুমান মাল্টি কালাৰ, মাল্টি কালাৰো আহিছে, তো কিছুমান পেকবিলাক মই খোলাই নাই আৰু এনেকৈ থৈ দিছোঁ, তো চবকে ভাবিছোঁ এইবাৰ কাপোৰ দিয়াৰ বদলি ৱাৰ্ড্ৰবে দিওঁ বুলি, তো সেয়া আৰু কিছুমান আহিব আছে, তো সেইখিনি পাছত দেখুৱাম বাৰু, যিহেতু পূজা গুচি যাব নহ'লে, সেইটো কাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ মই পূজা বুলি কি কি কিনিলোঁ। তো আই হোপ আজি ভিডিঅ'টো চাই ভাল পালে, আৰু যদিহে ভাল লাগে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব সকলো কৰি দিব। তো আজি ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ, আৰু মৰম দিব বুলি আশা থাকিলে, বাই।